গুড মৰ্নিং সকলোকে স্বাগতম জনাইছোঁ নমিনিতাছ দৰ্পণৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি আমাৰ দিল্লী শেষৰটো দিন আৰু আজি মই আপোনালোকক দেখুৱাম দিল্লীৰ কেইটামান বস্তু যিটো মই দেখি পেলাই মোৰ কাৰণে এটা আচৰিত বস্তু হৈছে, যিটো আপোনালোকৰ কাৰণেও হ'ব। আহক ওপৰলৈ যাওঁ আৰু দেখুৱাওঁগৈ। আৰু দিল্লীৰ এয়া নিজৰ ঘৰবোৰৰ ওপৰত এনেকৈ ছাদতে গছ ৰুই লৈছে। এজোপা আম গছ, এইটো হ'ল এটা টেঙা, এইটোক চাইনিজ অৰেঞ্জ বুলি কয়। এইটো খাবলৈ বহুত টেষ্টি হয়। মই অমৃত উদ্যানত দেখিছিলোঁ আৰু খাইছিলোঁ। তাৰ পৰা এগৰাকীয়ে দিছিলে, গাৰ্ডগৰাকীয়ে মই বিচাৰোঁতে দিলে আৰু সেয়া খালোঁ। আৰু এয়া এজোপা চাওক মধুৰি, ধুনীয়াকৈ মধুৰি লাগিও আছিলে ক'ৰবাত, মই দেখিছিলোঁ এটা। আৰু এনেদৰে ধুনীয়াকৈ কম জেগাতে ধুনীয়াকৈ বস্তুবোৰ ৰুই লৈছে। এয়া এজোপা মেবি হালধি, এইটো চাওক একদম ধুনীয়াকৈ কৰি থৈছে। এইবোৰ আমাৰ জিলমিল শাক আৰু এয়া মূলা। এজোপা নেমু হয়, কিবা বেলেগ ধৰণৰ নেমু। আৰু এইফালে গোলাপ ফুল, বিভিন্ন ধৰণৰ গোলাপ ফুল কালেকশ্যন। ফুলখিনি বাৰু পিছত দেখাম, এতিয়া ওপৰলৈ যাওঁ। মই আপোনালোকক যিটো বস্তু দেখুৱাম বুলি ভাবিছিলোঁ সেইটো দেখুৱামগৈ। আচৰিত লাগে বুলি কৈছিলোঁ, সেয়া আচৰিত লগা বস্তুটো মই দেখুৱাইছোঁ, ৰ'ব। এয়া আৰু ওপৰলৈ আহিলোঁ আৰু এতিয়া চাওক, এইটো দেখিছেনে? ছাদৰ ওপৰত এনেকৈ খালী জেগা ৰাখে আৰু প্ৰতিটো ফ্ল'ৰতে তেনেকৈ আছে। এইটো চাওক, ছেকেণ্ড ফ্ল'ৰ, তলৰ ভাগটো, তাৰ তলতো আছে তেনেদৰে। একেবাৰে তলৰ ফ্ল'ৰটোৰ পৰা একদম ওপৰলৈকে ভেণ্টিলেশ্যনৰ কাৰণে এই বস্তু ব্যৱস্থা কৰিছে। কাৰণ ঘৰবোৰত চাওক, এইটো ঘৰৰ লগতে, এই ঘৰটোৰ লগতে সিটো ঘৰ একদম লগ লাগি আছে। এই ঘৰটো লগ লাগি আছে, এইটো বেলেগৰ ঘৰ হয়। গতিকে ভেণ্টিলেশ্যন দিবাৰ কোনো সুবিধা নাথাকে, খিৰিকী বনোৱাৰ কোনো সুবিধা নাথাকে। সেইবাবে ভেণ্টিলেশ্যনটো একদম তলৰ পৰা ওপৰলৈকে তেওঁলোকে এনেকৈ মাজতে কৰে। ইফালে চাওক তেনেকৈ এইবোৰ ঘৰ চাওক, একদম লগতে লগতে লাগি আছে চাওক। ইফালে চাওক, এয়া চাওক, ইটো ঘৰ আৰু সিটো ঘৰৰ মাজত কোনো ফাঁক নাই। এয়া দেখিছে, চব গাতে গা লাগি। এয়া ঘৰ চাওক, কোনো হেৰি নাই, খিৰিকীৰ কোনো ব্যৱস্থা নাই, কাৰণ দাঁতিতে আন এঘৰে বনাই দিব। কোনো ঘৰত খিৰিকী নাই, অকল মাজেদি এনেকৈ ভেণ্টিলেশ্যনৰ সুবিধা আছে। প্ৰথম আহোঁতেই ভাবিছিলোঁ ঘৰবোৰত কিয় খিৰিকী নাইকিয়া। যেতিয়া আমি ইউ পি সোমাইছোঁ তেতিয়া ভাবিছোঁ ইউ পি ছাইডৰ ঘৰবোৰত খিৰিকী নাইকিয়া, কেনেকৈ থাকে মানুহবোৰ। অকল সন্মুখত এনেকৈ দৰ্জাখিনি থাকে আৰু ছাইডত কোনো ধৰণৰ খিৰিকী নাথাকে। আৰু কাৰণে পিছত আহি পেলাই যেতিয়া ঘৰত দেখিলোঁহি তেতিয়াহে গম পালোঁ যে আচল কথাটো সিহঁতৰ ঠাইৰ অভাৱ। ইয়াতে একদম জেগাৰ অভাৱ। যাৰ যাৰ নিজৰ ঘৰ আছে তেওঁলোকে এনেদৰেই ভেণ্টিলেশ্যনৰ ব্যৱস্থা কৰে। তলৰ পৰা ওপৰলৈকে এনেকৈ খোলা ৰাখে আৰু তাৰ মাজেদি বতাহটো অহা যোৱা কৰে। আৰু পানী নোসোমাবৰ কাৰণে ওপৰত এনেকৈ টিং দি থৈছে। আৰু এইখন ফ্ল'ৰখন ওপৰত এনেকৈ টিং এখন দি থৈছে, যাতে পানী নোসোমায়, সেইকাৰণে ওপৰত এনেকৈ টিং এখন দি থৈছে। প্ৰত্যেকৰ ঘৰতে একে ব্যৱস্থা। এইটো আমাৰ কাৰণে একদম আচহুৱা হয়। এইজোপা গছ চাওক, আম গছ কিমান ডাঙৰ হৈছে। ইয়াতে ৰুই পেলাই একদম ডাঙৰ হৈছে, এইজোপা লাগিবই। আৰু এইটো ঘৰত চাওক, ফ্ৰণ্টত ধুনীয়াকৈ আছে, সকলোখিনি আছে, বেলকনি আছে, খিৰিকী আছে, সকলো আছে। কিন্তু ছাইডৰ ৱালবোৰত চাওক একো নাই, কাৰণ ইটো ঘৰ একদম গাতে গা লাগি পেলাই আহি গ'ল। ছাইডত কোনো ধৰণৰ খিৰিকীয়ে নাথাকে। এতিয়া ব'লক তললৈ যাওঁ, দাদাহঁতক লগ কৰোঁগৈ, চাহ একাপ খাই লওঁ। আজি উঠা দেৰি হ'ল আমাৰ, কাৰণ আজি ক'তো যাবলৈ নাই তেনেকৈ, সেয়েহে অকণমান দেৰিকৈ উঠিছোঁ। আৰু লগ পাই আছোঁ পুনৰ। চাই থাকিব নবনীতাছ দৰ্পণ। আজিৰ দিনটোত আমি কি কি কৰোঁ। চাহ খাই আছোঁ এতিয়া। ভাবিহঁতৰ স্কুল হয় এখন।
আহিছিলোঁ ভাবিহঁতৰ ঘৰলৈ আৰু ইয়াতে ভাবিয়ে ধুনীয়া ধুনীয়া খানা খোৱালে বহুত ভাল লাগিলে টেষ্টি খানা খোৱালে এতিয়া কথা পাতি আছোঁ আৰু আজি আমি যামগৈ আজি আমাৰ দিল্লীত শেষৰ দিন আৰু সেইফালে মন্ত্ৰীয়ে লৈছোঁ মন্ত্ৰী একদম ক'ব নোৱাৰে ফোন সেইফালে ক'ব নোৱাৰে আচলতে আমি যাৰ ঘৰত আছোঁ সেই দাদাহঁতৰ ককাই ভাই তিনিজন আৰু তিনিজনে ওচৰা ওচৰিকৈ থাকে এয়া মাজুজনৰ ঘৰত গৈছিলোঁ আমি তাৰপিছতে এতিয়া সৰুজনৰ ছোৱালী হয় এজনী লগত আহি আছে আৰু ডাঙৰ দাদাৰ ল'ৰা আমি এতিয়া সৰুজনৰ ঘৰলৈ গৈ আছোঁ যিহেতু আজি আমি যাম গতিকে লগ কৰি লৈছোঁ আজি যাবলৈ ওলাইছোঁ আৰু সকলোকে বাই বাই কৈছোঁ বাই বাই আকৌ সোনকালে লগ পাম এই দীপেশৰ বিয়া হ'ব জল্দিছে দীপেশৰ বিয়া হ'ব আৰু তাৰ বিয়াত লগ পাম আৰু এয়া দাদা বৌহঁতে আমাক থ'বলৈ আহিছে ষ্টেচনত আৰু এওঁ এয়া ল'ৰাটোৰ লগত স্কুটিত গৈছে আৰু দাদা বৌ আগত আছে আমি একেলগে এতিয়া ষ্টেচনত গৈ লগ পাই আছোঁ আমি এতিয়া 3:30 বজাত আহি পাই গ'লোহি এয়া দিল্লী ৰেলৱে ষ্টেচন আৰু লগত আহিছে ভাবি ভৈয়া আগত গাড়ীত ৰখি আছে পাৰ্কিঙৰ কাৰণে ইয়াত প্ৰব্লেম হয় গতিকে আগতে গাড়ী ৰখালে আৰু ইয়া আগত আছে নিচি আৰু গৈ আছে অ' মাই গড পুৰা ফুলি একদম পুৰা ভিৰ কোনে বস্তু ল'ব একদম দৌৰা দৌৰি লাগি গৈছে আৰু হে ৰিংকু আৰু অহাৰ আগে আগে এয়া দুকপিমান ফটো তুলিছিলোঁ এয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ চাওকচোন আজি ট্ৰেইনত একো খোৱাবোৰৰ মই ভিডিঅ' নাই কৰা দুপৰীয়া আবেলি 5:30 বজাত চাহ দিলে আৰু লগত এটা ৰাগীৰ লাডু দিছিলে বিৰাটেই টেষ্টি খুব টেষ্টি হয় আৰু এতিয়া ডিনাৰত আমি ভেজ লৈছিলোঁ আৰু লগতে ডেজাৰ্ট হিচাপে দিছে আইচক্ৰীম এয়া আইচক্ৰীম পাৰ্টি চলি আছে আৰু এটা এক্সট্ৰা আৰু খাই লওঁ তেন্তে আইচক্ৰীম ঝটকা গুড মৰ্ণিং আজি ৰাতিপুৱা 6টা বজাৰ আগতে জগালেহি আৰু চাহ তাহ দি থৈ গ'ল আৰু চাহবোৰ ৰাতিপুৱাই শুই উঠিয়েনো কেনেকৈ খাওঁ ব্ৰাছ চাছ কৰাই নাই গতিকে কাপত থকা পানীবোৰ ফ্লাক্সত ভৰাইলোঁ এটা গৰম পানী ফ্লাক্স ঘৰৰ পৰা লৈ আহিছিলোঁ চব পানী এনেকৈ ইয়াতে ভৰাই থৈ দিলোঁ আৰু তাত আমি ব্ৰাছ চাছ কৰি উঠি 7টা বজাত পানী চানী আকৌ ইয়াৰ পৰা উলিয়াই পেলাই আমি চাহ খালোঁ ব্ৰাছ কৰাৰ পিছত আৰু আজি এগৰাকী বাৰ্থডে হয় এজনী আজি বাৰ্থডে হেপী বাৰ্থডে আজি থেংক ইউ আপোনালোকে উইচ কৰিব তাই যাতে এই বছৰটো ভালে কুশলে পাৰ হয় 17 ইয়াৰ্ছ বাৰ্থডে হয় আজি এই আছিক উইচ নকৰ নেকি তাই মোক অনলাইন উইচ কৰিছে আচ্ছা কি উইচ কালি তোমালোকে অনলাইন উইচ কৰে বায়েকে ভনীয়েকে বায়েকক অনলাইন উইচ কৰিছে আকৌ চাব দেই কি কৰিছে চাওক কি দিছে মোৰ ষ্টিকাৰ বনাই পেলালে তাই কি দেখুৱালে এইটো इधर में एक केक था क्या सर केक चॉकलेट कितना था टोटल सर एक केक 40 और एक ये था ये क्या जेलेक्सी हैप्पी बर्थडे अच्छा 120 हुआ सर थैंक यू 120 हाँ जी और केक কাটিং কৰিম বাৰু অলপ পিছত ইয়াত ক'বা আহিব কেক ইয়াত ক'বা কেক আহিব अंकल की तरफ से केक मिल गया से थैंक यू बच्चे के लिए अंकल ने दे दिया अंकल ने अलविदा दिले यार आप इस बच्चे के भी लिए रखिएगा इन दोनों बहनों का मैं भाई हूँ हाँ जरूर हाँ जी এতিয়া ইয়াতে কেক কাটিম এইটো কেক বনাই লৈছোঁ এতিয়া কেক কাটিম আমি
কাট चलो চলো কাটো কেনেকে কাটো এনেকে কাটি এনেকৈ ওপৰটো কাটি দে Happy birthday to you. Happy birthday to you. Happy birthday, dear Asi. Happy birthday to you. May God bless you. May God bless you. Happy birthday, dear Asi. Happy birthday to you. Clap, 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 clap. Wow. अंधारा হৈছে चोको पाई को ही काट दिया केक थैंक यू सिस्टर মায়ে ভাল বাৰ্থডে কেক বনালে তুমি বনোৱা কেকটো ধুনীয়া সঁচাকে ভাল বৰ ন? ভাল খাবলৈ ইনষ্টেণ্ট কেক বনাইছো এইটো একদম ট্ৰেইনতে বনোৱা কেক এইটো कल पूछा भी था तो हम आए थे तो यहाँ पे मिलने के বাৰ্থডে পাৰ্টি চলি আছে हम ये रुको दोस्तों बॉयल खाना खाए बैठे बनी ये रुका मांगी ना कहाँ खान जा চিকেন দাইল ভাত चिकन को घर में बॉयल बनाओ কেনেকুৱা লাগিছে लाइव पता कर চিকেন গ্ৰেভি আৰু বাটাৰ নান শুকান ৰুটি नाने आवे क्या সেয়া বাটাৰ নান বুলিয়ে ভাবি পেলাই খাই থাক আৰু এয়া হৈছে লুচিফাৰ তেওঁ তিনিচুকীয়াৰ মিলিটাৰী কেম্প এটাত বেণ্ডত আছে আৰু এওঁৰ লগতে নেপালীজনে গৈ আছে এওঁৰ লগত একদম পূৰা নেপালী ছং গাইছে কথা পাতিছে বিৰাট ফূৰ্তি কৰিলে আৰু এইকণ সময় গোটেই সময়ছোৱা নেপালী কথা পাতিলে আৰু গান শুনিলে বহুত মস্তি কৰিলে काट আৰু ট্ৰেইনৰ ষ্টাফখিনিয়ে এনেকৈ এটা কেক এৰেঞ্জ কৰি দিলে আমাক কাটিঙৰ কাৰণে গধূলি এয়া কেক কাটিং কৰি আছোঁ গুৱাহাটী পোৱাৰ আগে আগে এতিয়া কেক কাটিবলৈ লৈছোঁ কাৰণ গুৱাহাটীত কেইবাজনো লোক নামি যাব আৰু এনেদৰে আনন্দৰে দিনটো পাৰ হ'ল গধূলিও তাই ধুনীয়াকৈ এটা নতুন কেক কাটিবলৈ পালে चलो ये भी एक अलग मजा है বেলেগ ধৰণৰ ट्रेन में এক্সপিৰিয়েঞ্চ बर्थडे হ'ল होना তাইৰ জীৱনত যিহেতু ট্ৰেইনত এনেদৰে বাৰ্থডে পাতিবলৈ পাইছে গতিকে তাইৰ কাৰণে এইটো সদায় কাৰণে মনত থাকিবলগীয়া বাৰ্থডে হৈছে वीडियो कर रहा हूँ हाँ हाँ बढ़िया खुद खाओ अभी এইটো ৰিভালে কৈ পেলাই ভিডিঅ' কৰা है तरीका আৰে এইটো তেনেকে থুচি নিদিবি লগাটো নাই নাই এইবোৰ নকৰিবা এতিয়া দিয়া साफ करने में प्रॉब्लम होगी नहीं लगाएंगे ইয়াতে এনজেপি পৰা একটা অৰ্ডাৰ কৰি ললো केक बिस्कुट এই দুলুৱা হ'ব থৈ দে এইটো ৰিকানেক্টিং ম্যাঙ্গো मैंगो फ्लेवर राम्रो छ खानी दाजु एउटा हाँ और एक पीस ले लो रुको ऐसे खानी নকৰিবা তাই পাতিও দিছে अच्छा है নকৰিবা पूरा लगा दो आपका নকৰিবা फोटो खींचने के लिए से बाहर नहीं निकल जाना फिर छूट नहीं जाना 10 साल हो गया पोस्टिंग नहीं मिला ना 10 साल के बाद पोस्टिंग हाँ 10 साल के बाद अब जाके लकी तेरे को आना ही नहीं आने के देर तुमने
आने के लिए देहरादूनर হয় हम पूछूंगा पूछो आने की नहीं आने का मैंने कहा पागल हो गया आने यार हम पूछती चल ठीक है बोला कौन छोड़ेगा घर के पास 139/92 प्रेशर ज्यादा है, पाल्पिटेशन बहुत ज्यादा है भाई। खाना तो कुछ खाया नहीं था सवेरे से दिखा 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 गैस गैस 101 खाने प्रेशर भी ज्यादा है। टेबलेट खाएगा? मैं नहीं खाया कुछ नहीं खाया नहीं, ये टेबलेट ले लो, ये कुछ नहीं करेगा, डाउन स्लो कर देगा। खुशी खुशी के बारे इसका ज्यादा हो गया है पल्पिटेशन। पेट खाली है, दो बात है, पेट खाली है, गैस फॉर्म हो रहा है। गुड न्यूज मिला, एक्साइटिंग। गुड न्यूज मिला तभी हुआ। अभी नीचे जाते साथ 2-3 के वापस अभी तुमको भी पार्टी खिलाना है सबको। अभी इनको गरम उठ रहा होगा, ठंडा नहीं लग रहा है लेकिन। नाम क्या हो इलेश भाई? नाम Wrong. हाँ? Lucifer. लूसीफर? Devil of God. Lucifer. लूसीफर क्यों? नाम क्या हो पूरा? Wrong. Wrong. Lucifer. नावंग लूसीफर। सरनेम आ गया था टीचर से हमारे संग आगे हमारे वैसे होता आगे पीछे मेरा आगे কেক কটাৰ লগে লগে মিলি পেলাই জাপ মাৰি উঠি আহিছিলে লুচিফাৰ আৰু তাৰ কেক পিচ খোৱাৰ অলপ দেৰি পিছতে তাৰ গুড নিউজ এটা আহিলে যে তাৰ ঘৰ আৰু ওচৰলৈকে পষ্টিং হৈছে, 10 বছৰৰ মূৰত ঘৰৰ ওচৰলৈ ঘূৰি যাব। গতিকে বিৰাটেই এক্সাইটেড আৰু তাৰ প্ৰেছাৰ বাঢ়ি গ'ল সেইটো খুচিতে। আমাৰ মৰিয়নিৰ একদম আহি পাবৰ হৈছে এতিয়া। এতিয়া 3:30 হ'বৰ হ'ল ৰাতিপুৱা। এতিয়া মৰিয়নি পাবহি হৈছোঁ আমি। দিল্লীৰ পৰা মৰিয়নিলৈ অহা ট্ৰেইনৰ জাৰ্ণিটো ইয়াতে সমাপ্ত কৰিবলৈ হৈছে আৰু আমাৰ দিল্লী যাত্ৰা ইমানতে সামৰিছোঁ। আপোনালোকক লগ পাম পুনৰ এটি নতুন ভিডিঅ'ত, এটি নতুন ব্লগত। দিল্লীৰ বহুতকেইটা ভিডিঅ'ই বনাবলৈ আছে আৰু চাই থাকিব নৱনীতাজ দৰ্পণ আৰু আগলৈও এনেদৰে মৰম দি যাব। নৱনীতাজ দৰ্পণ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।